Hello everyone, good morning. Aru aji hoise aji kete? Tomorrow. Aji hoise 12 tarikh aru rati por pore arambho korisu. Ga dhunu gas pa dhui meli puja patal kori eta khabolisu sa. Aru etoku bai video koru karan eto amon kono hoi nothe aru mohe unkale utho. Tar pisot eta sa khailo aru din tu apnalok ati dekhai asu. Aji hoise honibar aru botor tu khub beya hunisale borokhun diye ase. আৰু ভাল লাগিছে এদিন ভিডিও দিবলৈ মন গৈছে কাৰণ অকমৰক মনকে বাহি বাহি গৈ আছে হয়নে মোৰ যে এনেকুৱাকে বাহি গৈছে তোমাৰ ভাল লাগিছে না তেন্তে চাই থাকক আৰু দেখাই দিম দিনটো আৰু এতিয়া আছে পাকঘৰত আজি যেতিয়া শনিবাৰ হেতু কাৰণে জানে মাছ মাংসটো খোৱা নহয় আৰু একেটা কলো জলপান খাই যাবলে জলপান হেনো নেখায় সেইকাৰণে পটাপট এতিয়া ৰুটি দুখন বনাই লওঁ আৰু থাকি এয়াই আৰু দেখাই থাকি আপোনাক চাই থাকিব দেই দেখাম আমার পিসফল দখর ইয়া এফালে আছে এটা পকান্ড ফিসারি খন ওয়াল খন তার পিসত ইয়া ঘর বনাই আছে যে হইছে গাও লাহে কই কি আমার রুটি মথা হয়ে গেল আৰু এখেতেতি অফিচলে গল আজি চাহ খাই গল এতিয়া মই বনামহে আৰু এতিয়ালৈকে কোনো উঠা নাই এতিয়া বনাই লওঁ তেন্তে চাই থাকক মই বনাব লৈছোঁ বন্ধাকবি এফালে আলু কাটি লৈছোঁ আৰু আলুখিনি তলত গুচি গ'ল যিহেতু ধুই দিলোঁ আৰু বন্ধাকবি এতিয়া ৰুটিৰ লগত খাবলৈ এইখিনি বনাই লওঁ মই দিছোঁ পিঁয়াজ আৰু এটা জলকীয়া ভাঙি দিছোঁ আৰু তেল সৰহকৈ দিছোঁ দেখিছেনে বন্ধাকবি যদি তেল সৰহকৈ দিলে খাই ভাল লাগে ৰুটি মোৰ ৰেডি হৈ গ'ল 12খনমান বনাইছোঁ আৰু যিহেতু মা আৰু এওঁ খায় মইতো ৰুটি নাখাওঁ বেয়া পাওঁ মানে কেতিয়াবা মন গ'লে খাওঁ আৰু এখন এইফালে হৈ গ'ল এইখিনি এতিয়া মই দাইল তেল মাৰিবৰ কাৰণে অকণমান তেল পিঁয়াজ আৰু এটা জলকীয়া ভাঙি দিছোঁ শুকান জলকীয়া এয়া আৰু দাইলখিনি প্ৰায় হ'লে ধনিয়া দি দিছোঁ দাইলত বলেছোঁ মা মই এইফালে এইটো মা বাতি মায়ে সান্দহ আৰু চিৰা গুড় এয়া এনেকৈ এইখিনি গাখীৰ অকণমান তাৰপিছত এইটো মোৰ বাতি মানুহ চাই বাতি আৰু চামুচ এতিয়া খাই লওঁ আৰু এইখিনি হেৰি এইটো কি বুলি কয় যোৰহাটৰ হেৰি সান্দহ মা এইটো বোলে প্ৰিয় খাদ্য হয় নাই আৰু এতিয়া খাই মেলি আজৰি হৈ ৰুমলৈ আহিছোঁ এইফালে দেখিছেনে কাম পৰিয়ে আছে বিছনা পৰাই নাই ৰাতিপুৱা পৰা আচলতে পাকঘৰতে সোমাই থাকিবলগীয়া হৈছে এতিয়া অকণমান টাইম পাইছোঁ মানে খাই মেলি আজৰি আৰু এতিয়া এইখিনি কামখিনি কৰি লওঁ আৰু আপোনালোকক দেখাই আছোঁ দেই দিনটো এতিয়া মোবাইলটো অকণমান চাৰ্জ দি লওঁ আৰু ভিডিঅ'টো আপোনালোকে কণ্টিনিউ চাই থাকিব কেইটামান দেখাবলগীয়া বস্তু আছে আপোনালোকক দেখাম বজাৰ কৰি আহিছিলোঁ পৰহি দিনাখন কি কি আনিলোঁ আপোনালোকক দেখাম আপোনালোকে চাই থাকিব দেই ভাজি লাগে কি ঠাণ্ডা এতিয়া আমি লাল চাহৰ লগত খাব লৈছোঁ তেৰে মেৰে খাই ভাল লাগে পূৰা লাল চাহ লৈ লৈছোঁ মায়ে নাখায় বোলে মা কাপোৰ তলত সোমাই আছে নাখায় ঠাণ্ডা লাগিছে বোলে মা মছলা দিনে নৰ্মেলটো নৰ্মেল নহয় মাছালা খাই লওঁ ইমান ঠাণ্ডা বতৰটো ভাত খাম আৰু লাহেকৈ এতিয়া এবাৰ সেইটি দুবাৰ চাহ হয়নে দুবাৰ দুবাৰ খাই লওঁ ভাজিত অকণমান হ'লে ভাল লাগে ন দাইলকেইটা দিছিলা মিট মছলা এখন তোমাৰ বিল এইখিনি আমাৰ ৰেচন ঘৰুৱা ৰেচন এইখিনি আহিলে বাৰু আৰু মই এতিয়া এডোখৰতে বহি অকণমান ৰ'দ লৈছোঁ যিহেতু
এতিয়া ৰোদ উলাইছে ইয়াতে বহি লওঁ অকণমান দেৰি তাৰ পাছত লাহেকৈ ভাত খাম আৰু এইফালে কামো লাগি আছে আপোনালোকে ভিডিঅ'টো কণ্টিনিউ চাই থাকক হেল্ল' আৰু এতিয়া ভাত খাই ৰুমলৈ আহিলোঁ আজৰি হৈ মেলি ভাত দাইল পঠাকবি ভাজি ৰাতিপুৱা আছিলে আৰু সৰু আলুগুটি ফ্ৰাই কৰিলোঁ তেনেকৈ খালোঁ যিহেতু শনিবাৰ মানে কি খাওঁ কি নেখাওঁ লাগি যায়গৈ আৰু আপোনালোকতো কৈছোঁ এমাহত মাছটো থাকেই মাংসটো ইমান খোৱা নহয় মাছটো থাকে আৰু এতিয়া অকণমান আৰাম কৰি লওঁ আৰাম মানে 3 বাজিবলৈ হ'ল মানে বাজিয়ে গ'ল অকণমান দেৰি ৰুমত থাকোঁ আৰু তাৰপিছত আকৌ চাহ খাম তেনেকৈ আৰু দিনটো গৈ থাকে হয়নে এতিয়া অফিচৰ পৰা আহিছে আৰু এইফালে মোবাইল চোৱাত বিজি কি চাইছা ফেচবুক ঠিক আছে আকৌ লগ পাই আছোঁ দেই মা খাব নাই পুচকা এটা খাইছ নাখায় এয়া এতিয়া আমি মানে মই খাব লৈছোঁ পুচকা মায়ে নাখায় বোলে চাহ এটা খালোঁ বাৰু চাহ খোৱাৰ পিছত তেখেতে আনি দিলে পুচকা খাবলৈ মন গৈছিলে এইটোতো সকলোৱে প্ৰিয় হেল্ল' আৰু এতিয়া আহিলোঁ মই পাকঘৰলৈ যিহেতু ৰাতিপুৱা খালোঁ দুপৰীয়া খালোঁ আকৌ ৰাতি খাবৰ কাৰণেতো বনাব লাগিব ভাবিছোঁ মাৰ কাৰণে মাছ আছেই মায়ে মাছৰ লগত খাব আৰু মই পাতিব লৈছোঁ এতিয়া দাইল 2 বনাম আজি ভাজি বন্ধাকবি ৰাতিপুৱাও খালোঁ এতিয়াও খাম মানে এখেতে খাই এনেও ভাল পায় খুব ভাল পায় সেয়েহে আকৌ বনাবলৈ কৈছে তাৰপিছত সৰু আলুগুটি বনাম ফ্ৰাই কৰিম সিমানেই ভাত দাইল সৰু আলুগুটি বন্ধাকবি ভাজি মায়ে খাব মাছ আৰু ৰুটি বনাম মালৈ আৰু এওঁলৈ 2 সেয়াই আৰু ৰাতি সাজৰ ভাত সাজৰ কাৰণে বনাই লওঁ ৰেডি কৰি দাইলখিনি পাতি লওঁ আৰু মই দাইল কুকাৰত বনাওঁ তেতিয়াহে খাই ভাল লাগে মানে কেৰাহীত পাতিলে ইমান এটা ভাল নাপাওঁ আৰু নিমখ হালধি দি এতিয়া চিটিটো মাৰি ল'ম 2 তাৰপিছত তেল মাৰিম ধুনীয়াকৈ সেইখিনি পাতি লওঁ তেন্তে চাই থাকিব দেই ভিডিঅ'টো গুড মৰ্ণিং আৰু কালি ভিডিঅ' কৰা নহ'লে আজি হৈছে নেক্সট ডে কিয়নো ইমান ঠাণ্ডা ভিডিঅ' কৰি থাকিবলৈ মন নগ'ল ভাত পানী খাই বাচন চাচন ধুই পূৰা মানে কাপোৰৰ তলত জলদি জলদি সোমালোকে ইমান ঠাণ্ডা লাগিলে তাৰপিছত ভাবিলোঁ এতিয়া যিহেতু কণ্টিনিউ কৰি আছোঁ কৰিবই লাগিব আৰু এতিয়া চাহ খালোঁ চাহ খোৱা হ'ল মা মই এওঁ চাহ খালোঁ এতিয়া অকণমান দেৰিকৈ মেগি বনাব এখেতে বনাব দেই মেগি মানে এখেতে খুব ধুনীয়া বনায় সেইটো কাৰণে এখেতক বনাবলৈ দিওঁ তাৰপিছত ঘৰলৈ মাতিছে মানে 3 মাতিছে মা নাযায় বোলে স্পেচিয়েল বস্তু এটা বনাইছে মানে মোৰ আৰু এখেতেও বহুত ভাল পায় কচু শাক দি মানে কচু শাকৰ লগত মাছৰ মাথা কোনে কোনে ভাল পায় কমেণ্ট কৰিব মই খাই খুব ভাল পাওঁ এখেতেও খুব ভাল পায় আৰু সেয়েহে মায়ে মাতিছে আৰু কিবা এটা মানে স্পেচিয়েল বনালে মায়ে মাতেই নমতাকৈ নাথাকে নহবা দি পঠিয়াই ইয়ালৈ তেনেকুৱা হয় আৰু এতিয়া যাম 2 অকণমান দেৰিকৈ মেগি চেগি খাই লওঁ আৰু ভিডিঅ'টো দেখাই থাকিম আপোনালোকে চাই থাকিব দেই এইফালে ওপৰত কাপোৰ মেলিছোঁ এইফালে কম্বল অৰ্ডাৰ দিছোঁ এইফালে যিহেতু আমাৰ ইয়াত জেগা নাই সেইটো কাৰণে এনেকৈ মেলিবলগীয়া হয় আৰু টিঙত যদি কাপোৰবিলাক দি দিওঁ খুব বেছি 10 শুকাই যায় ৰ'দ দিলে যিহেতু টিঙবিলাক গৰম হৈ থাকে আৰু মই এইবিলাক পূৰা ধুনীয়াকৈ পানী বা পানী তাৰপিছত আকৌ ঝাৰুৱে সাৰি মেলি লওঁ ধুনীয়াকৈ নহ'বা কাপোৰত দাগ লাগি যাব আৰু এতিয়া এইখিনি চপাই লওঁ যিহেতু ৰাতিপুৱাই মেলা হয় আৰু লৈ যাওঁ বাকী কাম কৰাই নাই কৰি লওঁ দে এইফালে আজি আমাৰ এখেতে বনাইছে মেগি মানে এখেতে খুব ধুনীয়া মেগি বনায় মই বনালে কি হয় কৈ দিয়া কওক সেইটো কাৰণে এখেতে খুব ধুনীয়া বনায় আৰু এতিয়া সবলৈকে দি আছে মানে 3 খাম এতিয়া খাই লওঁ তেন্তে অলপ পাইছোঁ দেই এতিয়া ঘৰৰ পৰা ওলাই আহিছোঁ মানে মাৰ ঘৰলৈ যাবলৈ বুলি এখেত ৰখি আছে 2 যাম আৰু ভালকৈ ভিডিঅ' কৰিবলৈ নহ'লে যিহেতু ল'ৰালৰি হ'ল আৰু যিহেতু আজি দেওবাৰ সেইটো কাৰণে অকণমান কাম থাকেই আৰু এতিয়া গৈ লওঁ দেখাইছোঁ
আজি স্পেশাল আমাৰ কচু হাক আৰু মানে মাছৰ মাথা দি বনাইছে মায়ে গাহৰি ইয়া বনাইছে মা কাৰণে আৰু ইতিয়া পাপৰ বনাব লৈছে আৰু ভালি কথা ই নিৰামিষ সবজি ফুলকবি আলু আৰু এফালে মাছ ফ্রাই মায়ে কৰা আচাৰ দেখিছ নে কি ধুনিয়া কালৰ ইয়া নিজে বিচা নাখায় কিন্তু বনায় খুব ভাল পায় এটা লৈ যাব লাগিব অকণমান আগতো নিছিলো হেখল এটা আকো আজি লৈ যাম কেনেকুৱা হৈছে খানা কচুৱা কেনেকুৱা হৈছে ভাল আছে ঘৰৰ পৰা মায়ে দি পঠিয়াইছে লাইশাক মাজুবাহঁতৰ ঘৰৰ পৰা আনিছিলে ঘৰতে লগা তাৰপিছত কেইটামান গাজৰ আৰু আচাৰ লৈ আনিছোঁ এনেকৈ আৰু বজাৰত সোমাই ঘৰৰ বাবে শাক পাচলি নাছিলে তাৰে কিবাকিবি লৈ আনিলোঁ বেঙেনা বন্ধাকবি গাজৰ ধনিয়া এনেকৈ হেল্ল' আৰু এতিয়া মই ঘৰলৈ আহিলোঁ ঘৰত ভাত সাজ খাইলোঁ ধুনীয়াকৈ যিহেতু এখেতৰ কচু শাক বহুত প্ৰিয় খাই ভাল পায় সেয়েহে মায়ে মাতিলে খাবলৈ দুয়োজনে খাই আহিলোঁগৈ আৰু ভালকৈ মাহঁতক দেখাব নোৱাৰিলোঁ কাৰণ আৰু জলদি জলদি খাইছোঁ আৰু ঘৰলৈ আহি দিছোঁ সোনকালে মানে বজাৰ কৰি আহিলোঁ যিহেতু শাক পাচলি নাছিলে সেইটো কাৰণে শাক পাচলি বজাৰ কৰি আহিলোঁ ৰুটিৰ লগত খাবলৈ যিহেতু সদায় লাগে আৰু মায়ে দি পঠিয়াইছিলে লাইশাক ঘৰৰ লাইশাক মানে মাজুবাহঁতৰ আৰু গাজৰ আৰু অকণমান আচাৰ আপোনালোকে যোৱাটো ভিডিঅ'ত দেখিছিলে মই ঘৰৰ পৰা আচাৰ আনিছিলোঁ আকৌ শেষেই হৈ থাকিলে যিহেতু আচাৰ চবেই খাই ভাল পায় সেইটো কাৰণে আকৌ লৈ আনিলোঁ অকণমান আৰু টোপোলা আহিয়ে থাকে আৰু কিবাকিবি তাকে ধুনীয়াকৈ খালোঁ মেলিলোঁ এতিয়া আহিলোঁ ঘৰলৈ যদিহে আপোনালোকৰ ভিডিঅ'টো চাই তেন্তে ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু নতুন নতুন ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ আজিলৈ বাই বাই লাভ ইউ অল আৰু এয়া হৈছে মায়ে কৰা ফুলবোৰ মই দুখনমান ফটো তুলি আনিছিলোঁ কেনেকুৱা লাগিছে জনাবচোন কি নামটো নাজানো বাৰু মই তথাপিও ফটো তুলিলোঁ ধুনীয়া লাগিলে বাবে এয়া আজিৰ ভিডিঅ'টোত ইমানখিনি দেখাবলগীয়া যদিহে চাই ভাল লাগিলে আকৌ কৈছোঁ ছাবস্ক্ৰাইব কৰি দিব